নমস্কার বন্ধু বান্ধবীসকল, পুনৰ আৰু এটা নতুন ইন্দিৰা গান্ধী ৰাষ্ট্ৰীয় মুক্ত বিশ্ববিদ্যালয়ৰ ভিডিঅ'লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আপোনালোকৰ লগত আজি আলোচনা কৰিম, নিশ্চয় গমেই পাইছে থাম্বেলটো চাই যে ইগনোৰ বিষয়ৰ এক্সামিশ্যন ফৰ্মৰ ওপৰত আপোনালোকৰ লগত আলোচনা কৰিম যে এইবাৰ যিসকল কেণ্ডিডেট ডিচেম্বৰ চাৰ্কুলত আছিল তেওঁলোকৰ কাৰণে এপ্লিকেশ্যন ফৰ্ম খোলকাইছে। আৰু এপ্লিকেশ্যন ফৰ্মৰ লাষ্ট ডেট ইয়াত আপোনালোকে দেখি আছে যে ৰেটকৈ যিটো গৈ আছে, লাষ্ট ডেট অফ এপ্লাই অনলাইন ফৰ্ম 31 অক্টোবৰলৈকে আছে। কিন্তু এইখিনিতলৈকে এটা কথা হৈ যায়, কিছুমানে বন্ধু বান্ধৱীয়ে মোক লৈ মেছেজ কৰিছিল বা সুধি আছে যে এইটো লাষ্ট ডেট এক্সটেণ্ড কৰিব নেকি, যে লাষ্ট ডেট কোনো ধৰণৰ এক্সটেণ্ড কৰা নহ'ব। যিহেতু বহুতবাৰ এডমিশ্যনৰ ক্ষেত্ৰত দেখা গৈছে লাষ্ট ডেট এক্সটেণ্ড কৰি আজিলৈকে আছে, কিন্তু এই ক্ষেত্ৰত আপোনালোকে গম পায় যে যিটো ফৰ্ম ফিল আপ আছে সেইটোত কোনো ধৰণৰ লাষ্ট ডেট এক্সটেণ্ড কৰা নহয়। কাৰণ যদি আপোনালোকে 30 তাৰিখলৈকে যদি 31 তাৰিখলৈকে যদি কৰে, তেতিয়াহ'লে পাৰ পেপাৰত আপোনালোকে 200 টকা দিব লাগিব। আৰু এইখিনিৰ পিছত যদি আপোনালোকে কৰে, তেতিয়াহ'লে কি কৰিব লাগিব, 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰৰ ভিতৰত যদি কৰে, তেতিয়াহ'লে আপোনালোকে 200 টকা দিয়াৰ উপৰিও 1100 টকা এটা লেট ফিজ দিব লাগিব। অৰ্থাৎ আপোনালোকে 1100 টকা এটা জৰিমানা ফিজ দিব লাগিব। এতিয়া কথা হ'ল যে লাষ্ট ডেট এক্সটেণ্ড কৰিব নেকি নকৰে, কাৰণ যিহেতু তেওঁলোকে এটা সময়সীমা বান্ধি দিছে আৰু ইয়াত লেট যিটো ফিজ এইটো অলৰেডি দি দিছে, লেট ফিজ ফৰ্ম যিটো দি দিছে যে ইয়াত যদি আপোনালোকে পিছত কৰে 1100 টকা দিব। গতিকে ইয়াত কোনো ধৰণৰ আৰু এক্সটেণ্ড নকৰে, কাৰণ তেওঁলোকে ইয়াত ধুনীয়াকৈ দিয়াই আছে যে তেওঁলোকৰ এইখিনি সময়ৰ ভিতৰত 30 তাৰিখৰ ভিতৰত 31 তাৰিখলৈকে কৰিলে আপোনালোকে কোনো ধৰণৰ ফাইন দিব নালাগে, আৰু 1 নৱেম্বৰৰ পৰা 15 নৱেম্বৰৰ ভিতৰত কৰিলে আপোনালোকে 1100 টকা এটা ফাইন দিব লাগিব। পাৰ পেপাৰত আপুনি কি কৰিব লাগিব, 200 টকা দিব লাগিব। এতিয়া কথা হ'ল কোনখিনি এই কেণ্ডিডেটে কৰিব পাৰিব, যিখিনি কেণ্ডিডেটে ডিচেম্বৰ চাৰ্কুলত এডমিশ্যন লৈছিল এইখিনি কৰিব পাৰিব, মাষ্টাৰ ডিগ্ৰী বা বেচেলৰ ডিগ্ৰীৰ। মাষ্টাৰ ডিগ্ৰীৰ বিভিন্ন ছাবজেক্ট হওক, ইংলিছ হওক বা পলিটিকেল হওক, মই অলৰেডি যোৱাকালি এটা এপ্লিকেশ্যন মই অলৰেডি কৰিলোঁ, এটা ফৰ্ম ফিল আপ কৰিলোঁ ইংলিছৰ ওপৰত। আৰু কেনেকৈ কৰে মই অলৰেডি এটা ভিডিঅ' আগৰ ভিডিঅ'ত এটা কৈ থৈছিলোঁ। আৰু যদি আপোনালোকে ফৰ্ম ফিল আপ কৰিব নোৱাৰে, মোক কমেণ্ট কৰি কমেণ্ট বক্সত জনাব বা মোৰ পাৰ্চনেলি মোক কণ্টেক্ট কৰিব, মোৰ মেছেঞ্জাৰত মেছেজ দিব বা কমেণ্টত মেছেজ দিব, মই ৰিপ্লাই দিবলৈ যত্ন কৰিম, যিমান পাৰোঁ আপোনালোকৰ লগত সহায় কৰিম। তো আজিৰ ভিডিঅ'টোত এইখিনি, পিছৰ আৰু ভিডিঅ'ত আপোনালোকৰ লগত কিছুমান বিশেষ কথালৈ আহিম। তো আজিৰ ভিডিঅ'ত ইমানতে আহিছোঁ।